শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। শিক্ষা বিভাগত বিশেষ খবৰ জনাব বিচাৰিছোঁ। আপোনালোক সকলোৱে জানে মে' মাহৰ 14 তাৰিখে ৰেগুলাৰ এল পি আৰু এম ই স্কুলৰ কাৰণে কিছু শিক্ষকৰ এপইণ্টমেণ্ট দিয়া হৈছিল, আৰু সেই যেতিয়া এপইণ্টমেণ্ট দিয়া হয় আমাৰ যিটো ৰিজাৰ্ভেশ্যন ক্ৰাইটেৰিয়া, অনুসৰি পি ফিজিকেলি হেণ্ডিকেপসকলৰ কাৰণেও এটি বিশেষ কোটা থাকে। আৰু তাত বহুসংখ্যক এই টেট পাছ কৰা প্ৰাৰ্থীয়ে এপ্লাই কৰিছিল, কিন্তু দেখা গ'ল তেওঁলোকৰ বহুসংখ্যকে ভুৱা চাৰ্টিফিকেট জমা দিছিলে। কিহৰ কাৰণে ভুৱা চাৰ্টিফিকেট জমা দিছিলে? তেওঁলোকৰ যিখিনি পি ডব্লিউ যিখিনি কেণ্ডিডেট, তেওঁলোকক সেই সময়ত এপ্লিকেশ্যন মানে এপইণ্টমেণ্ট দিয়া হোৱা নাছিলে, আৰু এটা ভেৰিফিকেশ্যন কৰা হৈছিলে তেওঁলোকৰ মেডিকেল বোৰ্ডৰ কাষত, মানে আগত, যেতিয়া মেডিকেল বোৰ্ডৰ আগত তেওঁলোকে ভেৰিফিকেশ্যন দিবৰ কাৰণে গৈছিলে, সেই ভেৰিফিকেশ্যন দিয়া সময়ত দেখিবলৈ পোৱা গ'ল 282 কেণ্ডিডেটৰ যিটো এই আমাৰ পাৰ্চেণ্টেজ 40% থাকিব লাগে, 40%ৰ ওপৰ আছে, গতিকে তেওঁলোকক ইতিমধ্যে এপইণ্টমেণ্ট দিয়া হৈছে। আৰু তাৰ পৰিৱৰ্তে 270 কেণ্ডিডেটৰ যিটো পাৰ্চেণ্টেজটো বহুত কম, কাৰণ বহুসংখ্যকৰ 0, বহুসংখ্যকৰ 6, 10, 15 এনেকুৱা, গতিকে তেওঁলোকে ভুৱা চাৰ্টিফিকেট জমা দিছিলে, আৰু তেওঁলোকৰ ফাইনেল লিষ্টৰ পৰা ইতিমধ্যে নাম কৰ্তন হৈছে। ইয়াতে আপোনালোকে নামবিলাক দেখা পাইছে, সেইটো আপোনালোকে নিশ্চয় এই PDFটো পাইছে। গতিকে কথাটো হ'ল, আমাৰ যিহেতু বহুতো নিবনুৱা শিক্ষিত যুৱক যুৱতীয়ে চাকৰিৰ কাৰণে অপেক্ষা কৰি আছে, গতিকে সেই সময়ত যদি এনেকুৱা ধৰণৰ ভুৱা চাৰ্টিফিকেটৰ জৰিয়তে এই এপইণ্টমেণ্ট ল'বৰ কাৰণে যায়, গতিকে এইটো অত্যন্ত দুৰ্ভাগ্যৰ বিষয়। আৰু শিক্ষা বিভাগক ধন্যবাদ জনাম তেওঁলোকে, যাতে তেওঁলোকে যিটো কৰিলে এইটো বৰ সুন্দৰ কাম কৰিলে, আৰু ইয়াৰ ফলত যি 270 আৰু 59 ছাত্ৰ এই কেণ্ডিডেটে ভেৰিফিকেশ্যনত দিবৰ কাৰণে নগ'ল, গতিকে 270 আৰু 59 এই যিখিনি টোটেল কেণ্ডিডেটৰ কাৰণে ভেকেণ্ট হৈ গ'ল, পৰৱৰ্তী পৰ্যায়ত নিশ্চয় এই PDW কেণ্ডিডেটসকলৰ কাৰণে এই পুৰস্কৃত মুকলি কৰি দিয়া হ'ব, আৰু এইটো অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ।